আজি এটা পেন্টারে বাঘক লক করিব গৈছে রিয়াকশন তোমার লাগিব কিন্তু মুখুলার বিষয় দে গোরা সাক বাঘর এনেকে নরমালি আপুনি চালে বাঘর নখটো দেখা না পায় হ্যাঁ কিন্তু যেটা তাহলে শিকার করিব সাক এনেকে প্রেস করিলে এই নখটো লাই যায় মই বিকাশ নহয় মই টাইগার পাপায়া ম্যাঙ্গো ফেরিছি মই আজি বাঘর লাঞ্চ হবো কানে গৈছো জীবনত টাইগারক শুয়েছো এই পার্টটো যে কই কিনে এনেকে এনেকে দিম বুলি ভাবিছিলো কিন্তু বাঁচি গলো আজি মোৰ জীৱন দান পাই গলো মোৰ বুকুখন যে বেয়া ঢকঢকাই আছে ভৱিষ্যৎ নমস্কাৰ এই যে দিলে তাই এইফালে গোটেইখিনি পেকিং হৈ গ'ল এইপিনে লাগেজ পেকিং হৈ গ'ল চৰ্দি চৰ্দি কিয় লাগি গ'ল কালি এচিটো পুৰা বনাই কিনে শুই দিলোঁ যে পুৰা চৰ্দি লাগি গৈছে আৰু এইপিনে আমাৰ গোটেইখিনি কাম হৈ গ'ল এতিয়া টেক্সি আহিছে তলত কাৰণ আজি আমাক টাইগাৰে মাতিছে বাঘে মাতিছে আমাক লাঞ্চ আৰু ডিনাৰ কৰিবৰ কাৰণে বাঘৰ লগত আজি আমি লাঞ্চ আৰু ডিনাৰ কৰিম এতিয়া আমি বৰ্তমান আছোঁ পাটায়াত আপোনালোকে ইয়াৰ আগৰ ব্লগত চাইছে যদি নিশ্চয় গম পায় নতুন এটা এপিচডত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি আমি গৈ আছো এটা দিন কটাবলৈ টাইগাৰৰ লগত গোটেইখিনি ডিটেইলছ আপোনালোকক কৈ আছো আপোনালোকে যদি কেতিয়াবা থাইলেণ্ড পাটায়া ফালে ফুৰিব আহে বা বহুতে আহিছেও তে আপোনালোকে টাইগাৰ পাৰ্ক বাঘৰ লগত কেনেকৈ সময় কটাব বাঘৰ লগত কেনেকৈ ধৰি ফেলে একেলগে ফটো উঠিব বাঘৰ লগত ধৰি ফেলে একেলগে কেনেকে ভিডিঅ' বনাব এই ব্লগটো চালে আপোনালোকে গোটেইখিনি ইনফৰমেশ্যন পাই যাব হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল এতিয়া আমি হোটেল ৰুমৰ পৰা ওলাই যাওঁ টাইম হৈ গ'ল এতিয়া পুৰা পুৰি এইটো মোৰ ঘড়ীত ইণ্ডিয়া টাইম হৈ আছে 10টা বাজিছে ইণ্ডিয়াৰ মানে ইয়াতে বাজিলে 11:30 কাৰণ আমি ডেৰ ঘণ্টা ইণ্ডিয়াতকে আগত আছো আপোনালোকে যদি পাটায়াত আহে টাইগাৰ পাৰ্ক বুলি মাৰি চাব গুগলত আপুনি ক'ত কোনখিনি ঠাইত আছে সেইটো ডিপেণ্ড কৰে আমি এতিয়া য'ত আছো ইয়াৰ পৰা মাত্ৰ 20 মিনিট হয় টাইগাৰ পাৰ্কটো আৰু তাতে গৈ ফ্ৰী হয় পইচা চইচাও দিব নালাগে একদম ফ্ৰী হয় মই নিজে যোৱা নাই আজিলৈকে ফাৰ্ষ্ট টাইম গৈ আছো মই যেনেকুৱা যেনেকুৱা এক্সপিৰিয়েঞ্চ পাই থাকো এতিয়া মই গোটেইখিনি কথা নকওঁ কাৰণ মই নিজে যাই পোৱা নাইতো তাতে যাওঁ আৰু এক্সপিৰিয়েঞ্চ লওঁ আৰু লাইভ এক্সপিৰিয়েঞ্চ মই লগতো আপোনালোকক ধুনীয়াকে দি ৰাখিম বলক আজি আমি যাওঁ টাইগাৰৰ লগত একেলগে ইমান বস্তু থাকে মানে খেলি মেলি হৈ যায় কি ভৰাও কি নভৰাও এতিয়া দুদিন থাকিলোতো সব বস্তু চেটিলি হৈ গৈছে লাষ্ট ব্লগটোত আপোনালোকে ইমান ধুনীয়া ধুনীয়া কমেণ্ট দিয়াৰ বাবে বহুত বেছি ধন্যবাদ আপোনালোকৰ কমেণ্ট মই যিমান পাৰো পঢ়ি থাকো যিমানখিনি পাৰো মই ৰিয়েক্ট কৰো কিবা যদি ইনফৰমেশ্যন মানে সোধে মই যিমান পাৰো ৰিপ্লাই দিবলৈ চেষ্টা কৰি থাকো আপোনালোকে যিমান পাৰে কমেণ্টবোৰ দি থাকে আপোনালোকৰ কমেণ্টবোৰে হ'ল মোৰ পেট্ৰল নহয় ডিজেল আৰু এটা প্ৰব্লেম হৈ গ'ল চাইলৰ এইটো চাবিটো পোৱা নাই বিচাৰি ফালে ক'ত আছে আৰু এইটো যে লকটো যে লক হৈ গ'ল এইটো খুলিব পৰা নাই এইটো লক হৈ গ'ল লকটো খুলিব পৰা নাই চাওক নম্বৰটো পাহৰি গ'ল মানে এইটো তুমি চাগে 7-8-9 থৈছিলা নেকি 7-8-6 আছিলা চাগে মানি চাৰে নাই সেইটো কাৰণে হৈছে লাগে যেন বস্তুবোৰ কিয় খালি খালি হৈ গৈ মানি চাৰে নাই কি কবা মানে স্যামসাংৰ আমেৰিকান টুৰিষ্টাৰত এচিষ্টেণ্ট মেনেজাৰ আছিলো মই তাতে জব কৰিছিলো তেতিয়া মই এইবিলাক বহুত শিকিছিলো মানে মোৰ কাম নাছিলে এইটো টেকনিচিয়ানৰ কাম আছিলে মানে যোনে চাৰ্ভিচ কৰে তেখেতসকলৰ কাম আছিলে এইটো কিন্তু মই মানে এনে চাই থাকো ইয়াৰ আহে মানে আমাৰ দাদা এজন আছিলে মানে চাৰ্ভিচত বিনোদ দা বুলি মই শিকি থাকো বস্তুবিলাক মই শিকোতে শিকোতে মই পুৰা পাৰি গৈছো মোক এতিয়া আপুনি যি বেগ দিয়ে এইটো বেগ দিয়ে এইটো বেগ দিয়ে যি বেগ দিয়ে আপুনি মোক লক কৰি দিয়ক মই এনেকৈ খুলি দিম আৰু খোলাৰ টেকনিকটো কি হয় এটা ঘাট থাকে ইয়াতে ঘাটটো মিলাই ফেলে নাম্বাৰ থাকে চালে একো বুজিয়ে নাপাব এনেকৈ চালে বাইটো বেগত চালে একো বুজি নাপাব কিন্তু এইটো ঘাটটো মিলাই ফেলে কেলকুলেশ্যন কৰি কিনে খুলি দিব লাগে যিটো মই চাইলৰ বেগটো খুলি দিলোঁ ই খালি কেমেৰা অফ কৰাৰ পিছত কিবা কিবি কৈ থাকে এইটো কোৱা মানে মোৰ গাত টেলেণ্ট বহুত আছে কিন্তু মই ইমান নেদেখা মানে চব নকৰোঁ মই ৰুমত যোৱাৰ আগতে চব ভিডিঅ' বনাই লওঁ কিবা এৰিছোঁ নেকি বুলি কিনে তলে চলে চাই লওঁ আগে পৰিছে নেকি মোৰ মেইন মোবাইল মাইক
ইলেকট্রনিক্স গ্যাজেটস খিনি মোর মেন হয় বাকি কাপুর রক কিবার রক লই থাকো ওকে গুটে রুম টু সলো একো পড়া নাই লেটস গো বাই বাই পাতায়া আজি পুরা ট্রেডিশনাল বিলি কিনে আইছো ট্রেডিশনাল আর এখানে আসি আমি থাকা হোটেল আমি ট্যাক্সি বুক করছো এটা ট্যাক্সি আই আছে যখন ট্যাক্সিয়ে আমাক লই যাব টাইগার পার্ক যেটো আছে টাইগার লগত যেটো আমি আজি সময় কটাম বাঘর লগত যেটো সময় কটাম বাঘর লগত ফটো উঠি ভিডিও বনাম তাতে লই যাব তারপর আকো আমি যাম কইছো আপনাক ধুনিয়াকে কই ফেলে এখন দলতে আমি আছিলু পার পাইছেন আমার কিমান এদিনের আমার কিমান কে ললে 3000 কে ললে আমি দুদিন আছো দুদিনের আমার ললে 6000 টাকা ঠিক আছে ভালো লাগিছে মানে 3 স্টার হোটেল 3000 টাকা ঠিক আছে পাতায় নিছনা ঠাই আপনি হোটেল সোটেল মানে অলপ বিচাৰিব লাগিব হোস্টেলও পাব হোটেলও পাব 500 টাকাও পাব 1000 টাকাও পাব 10000 টাকাও পাব আপোনাৰ বাজেট হিচাপত আপোনালোকে নিজে এডজাস্ট কৰিব পাৰে মানে মোক কিছুমানে কয় যে বাজেট কিমান খৰচ হ'ব আপোনাৰ টিকেটটো মেইন হয় মানে আহা কৰা টিকেটটো বাকী ইয়াতে আপুনি চাওক এটা আপুনি টেক্সি বুক কৰি যাব পাৰে নহ'লে আপোনাৰ এনেকুৱা এটা লাইন এটা গাড়ী আহে সেনেকুৱাও যাব পাৰে আপুনি টেক্সিটো যাব পাৰে মানে বাজেটটো মই কৈ দিম 30000 আপোনাৰ নহ'ব পাৰে আপোনাৰ 50000 যাব পাৰে আপুনি কেনেকৈ থাকে সেইটোৰ ওপৰত ডিপেণ্ড কৰে মই কৈ দিম আপোনাক 30000 আপুনি 20000ত আহি যাব পাৰে আপুনি কেনেকৈ থাকে সেইটো আপোনাৰ ওপৰত ডিপেণ্ড কৰে মানে আপুনি যদি ভাল হোটেলত থাকে তেনেহ'লে বেছি পইচা দিব লাগিব কম দামী হোটেলত থাকিলে কম পইচা দিব লাগিব সেইকাৰণে মানে বাজেটটো কোৱাটো দিগদাৰ বাকীটো চব একেই আৰু নৰ্মেলে হয় খোৱা লোৱা আপুনি যদি দামী ৰেষ্টুৰেণ্টত যায় দামী পইচা যাব কম দামী ৰেষ্টুৰেণ্ট গ'লে কম দামী যাব অহা যোৱা টিকেটটো আপুনি চাই ল'ব কিমান টকা অহা যোৱা পৰে বাকী ইমান ইমান পইচা খৰচ নহয় ইণ্ডিয়াতকৈ অলপমান আপ ডাউন আৰু বাকী চব একেই Sadiga. Can I sit here? Yeah. ওকে আমি এটা বই গলো আমার ট্যাক্সিত আমি এটা ফার্স্টরে গৈ আছো টাইগার পার্ক যেটো আমার হোটেলটো আছিল তারপরা 20-25 মিনিট মান লাগিব টাইগার পার্কলৈ আর এখানে সব বাইদেউ আহিছে আর মানে ইয়াতে বেশিরভাগ মানে ছোৱালী মানুহে কাম করে সব কামে মানে ছোৱালী মানুহৰ কাৰণে বেছি পাৱাৰটো আছে না চাইল মানে আমি টাইগার পার্ক চাই টাইগার পার্ক ভিজিট করি টাইগারের লগত আজি দিনটো সময় কটাই গধূলিকে আমি ধুনীয়াকে উলাই যাম টু বেংকক মানে পাতায়ার পৰা বেংকক আর পাতায়ার পৰা বেংকক ডিস্টেন্সটো হল 100-120 কিলোমিটার এনেকুৱা খালি মাঝে মাঝে কৰকৰ আমি ট্রাফিক জাম পাম মানে অকণমান টাইম লাগি যায় আঢ়ৈ ঘণ্টামান লাগি যায় মানে গুৱাহাটী টু নগাঁও ধৰি লওক আৰু বেংকক টু পাতায়া পাতায়া টু বেংকক মাত্র যে ফটো দেখাবলে এইটো কিং নম্বর 10 হয় মানে 10 নম্বর কিং হয় ওকে আমি আহি পাই গলো টাইগার পার্ক এফালে আপোনালোকে দেখা পাইছে পিছপৰা টাইগার মই প্ৰত্যেকটো ট্ৰেভেল চিৰিজৰ যতে যাওঁ নতুন ট্ৰেভেল চিৰিজ হলে এটা এটা ইন্ট্ৰ থাকে আমাৰ আৰু আমাৰ এইটো যিটো থাইলেণ্ডৰ ট্ৰেভেল চিৰিজৰ ইন্ট্ৰটো আছিলে ইন্ট্ৰ টাইগার এটা ফাৰ্ষ্টকে ওলাই আহে ন সেইকাৰণে আমি আজি টাইগাৰটো আজি দেখাবই লাগিব মানে তেতিয়া আমাৰ মানে ট্ৰিপটো কমপ্লিট হ'ব ওকে ইয়াতে ভিতৰত সোমোৱা এণ্ট্ৰিটো ফ্ৰী হয় কিন্তু আপুনি যদি বাঘৰ লগত ফটো উঠে তেনেহ'লে ইয়াতে প্ৰাইজ আছে এক্সট্ৰা এক্সট্ৰা বিগ টাইগাৰৰ লগত যদি উঠে 650 টকা আগতে চাগে 799 আছিল মিডিয়াম টাইগাৰৰ লগত যদি উঠে 550 স্মল টাইগার ও একদম সরু টাইগারটো 650 এনেকে ফটো দিব পাৰিম আমি সিলেক্ট কৰিছো মিডিয়াম টাইগারটো আৰু ইয়াতে এটাখন ফৰ্ম দিছে এটো ফৰ্মটো আমি ফিল আপ কৰিব লাগিব আৰু দিব লাগিব পইচা ওকে তাতে আমি কি সিলেক্ট কৰিছো মানে মিডিয়াম টাইগার সিলেক্ট কৰিছো তাৰ পৰা আমাক ৰিসিপ্ট দিছে হে ৰিসিপ্টটো আনি ফালে আমি ইয়াতে দেখাব লাগিব আৰু ইয়াতে আমি কৰিব লাগিব পেমেন্ট টাইগার পার্ক পাতায়া ওকে আমি পেমেন্ট কৰি দিলো ইয়াতে ধুনীয়া আমাৰ টেক্সিৰ বাইদেউটো আহিছে আমাৰ লগত আৰু আমি ইয়াতে পেমেন্ট কৰি দিলো ধুনীয়াকে আৰু আমাৰ পেমেন্ট আমি দুজনৰ কিমান কৰিলো 1100 বাট হ'লে মানে আপোনাৰ 2500 টকা মান হৈছে আৰু ঠিক নো ফ্লেছ প্লিজ চাওক এটা আহিলে আপোনালোকে ফ্লেছটো নজ্বলাব নো ফ্লেছ লেখা আছে এতিয়া আমি যাওঁ এইটো দেখাই পেলাই লাইন পাতো এইফালে অ' ভাই অৰিজিনেল যেন কিবা মানে ডুপ্লিকেট যেন লাগে কিন্তু অৰিজিনেল হয় চাওক এনেকুৱা লাগিব যেন আপুনি চকু মুজি আছে পেটত গম পাই চাওক পেটত উখালি খা লৈ আছে এটা এটা গ্ৰেট এক্সপিৰিয়েঞ্চ থাইলেণ্ডত ইণ্ডিয়াত নাই নহয় এনেকৈ ফটো উঠা ইণ্ডিয়াত ডাইৰেক্ট দি দিব ইয়াতে বেংগল টাইগাৰে তই ইয়াক দিলে এটা এইটো তাক দিছে এটা দাবাকে ৰখো ইয়াৰ জিন্দগী নামিলে কি দুবাৰা এই দিছে ইয়াক দিব ই গাদুয়া নাই ইয়াক গাদুয়া নাই ইয়াক লিংগুটি দিব চেলিব্ৰিটি টাইগাৰ যদি পইচা দি দি চবে আহি আছে ফটো উঠিব ওৱান বাই ওৱান প্লিজ টিকেট ফাৰ্ষ্ট টু বাই বাই ইউএন হ্যাঁ সাহিল আহি গলো টাইগারের দুনিয়াত মই আজি বাঘর লাঞ্চ হবো কারণে গৈ আছো
আজি এটা পেন্ধারে বাঘক লক করিব গৈছে টাইগার দুবা টাইগার আই গৈছো মেন টাইগার জায়গা এটা আমার মিডিয়াম টাইগার তো আমি আই গলো এটা প্রফেশনাল ফটোগ্রাফার বাবু আপনাদের জনে ধুনিয়াকে ফটো তো উঠাই দিব এটা লেখা আছে টাইগারের লগত কি করিব লাগে আর কি করিব না লাগে ডোন্ট ওয়াক অ্যালোন ইন দি কেস স্ট্রিক্টলি medium medium tiger 2% yes hook and that tiger back side only okay please stay only from behind moi to bhabisilu ami bronze jeneke diu jeneke ba doggy bilak dale jeneke mathat diu kintu front side touch koribo nware back side touch koribo lagu etu bostu tu moi gom pa nasilu first time gom palo bhal hol gom palo moi ki bhabisilu tiger je ei part tu je koi gine jeneke jeneke dim boli bhabisilu kintu basi golu aji mor jibon dan pai golu ei khini bhabisi apnake ei phale subo nware tiger tiger ami touch korim only death side manu ase ekhini manu ulai har bisot ami jate bhitorot jam আৰু সক স্যানিটাইজার কৰি দিছে কিছে প্ৰভু ঈশ্বৰ ওম নমঃ শিৱায় ইউটিউব পে হ'ব yes নাইস নাইস হেয়ার স্টাইল আহা আইল আইগাৰক শুভ গৈছো পোন প্ৰথমবাৰৰ জীৱনত শুধু নেকি পোন প্ৰথমবাৰৰ বাবে জীৱনত টাইগাৰক শুয়েছো বাঘক শুয়েছো ওকে আমি যেটো বাঘৰ আমি আমি যেটো বাঘৰ লগত আছো এইটো ফেমেল বাঘ হয় আৰু বাঘৰ এই ফ্ৰণ্ট চাইডটো মই চুব নোৱাৰোঁ তাই খাৰ পাই আছে এতিয়া আৰু জীৱনত এটা বেলেগ এক্সপিৰিয়েঞ্চ কোচটো ধৰা এলাও আছে বয়া ভাৰী মানে বাঘ এটাত বাঘ এটাৰ লগত এনেকৈ আছোঁ সময় কটাই আছোঁ ভিতৰত ভাল লাগি আছে হাৰ নেম হা মানাও আৰু বাঘটোৰ নাম হ'ল মানাও এইটো এক বছৰ মানে ওৱান এণ্ড হাফ ইয়াৰ হৈছে শুই গ'ল এতিয়া অকণমান টাইম অলপ ফৰজতে উঠিল ও ভাই এনেকুৱা দৌৰে টাইগাৰৰ ভাবক এনেকুৱা পাৱাৰ কেনেকুৱা দৌৰে টাইগাৰ কেনেকুৱা দৌৰে টাইগাৰে চাওক টাইগাৰৰ এই পচনটো বহুত পাৱাৰফুল হয় দাঁত দেখা দিছে ন আৰু এইফালে চাওক এইটো বাঘৰ এইটো মানে মেইন ভৰিটো চুই চালোঁ অলপমান অ' ইনচাইড ন এইটো বস্তুটো জুম কৰা জুম কৰা চাওক বাঘৰ এনেকৈ নৰ্মেলি আপুনি চালে বাঘৰ নখটো দেখা নাপায় হাঁ কিন্তু যেতিয়া তেওঁলোকে চিকাৰ কৰিব চাওক এনেকৈ প্ৰেছ কৰিলে এই নখটো ওলাই যায় এইটো চাওক এইটো এটা বহুত ইউনিক বস্তু দেখা পালোঁ সেৱা কৰিছোঁ ভগৱান মই চুব যে পাইছোঁ আপোনালোকক ধন্যবাদ জনাইছোঁ হোৱাট ডু দে ইট হা চিকেন অনলি চিকেন আৰু এটা আছে আমাৰ আমি ভালেখিনি টাইম সময় কটাই আছোঁ ইয়াতে ভাল লাগি আছে এইটো অলপমান ডাঙৰ হাউ মেনি অল্ড হি চেম বাট হি ইজ বিগ অ'কে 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 এইটো বয় হয় আমি অকণমান আগতে হিজ নেম নাম কিং ইয়াৰ নামটো হ'ল গিঞ্জাৰ আৰু মোৰ বুকুখন যে বেয়া ঢকঢকাই আছে আপুনি ভাবক স্কাই ড্ৰাইভিং কৰিছিলোঁ স্কাই ড্ৰাইভিং কৰোঁতে ইমান ভয় লগা নাছিলে কাৰণ এটা যদি এটেক দি দিয়ে মোক মোৰ জীৱনটো ধ্বংস অ'কে কেন আই টাচ অ'কে অ'কে প্ৰভু ঈশ্বৰ নমস্কাৰ ও ভাই ইমান ডাঙৰ টাইগাৰ কাৰ কাৰণে তাহাঁতৰ পাৱাৰ আছে টাইগাৰ ইজ টাইগাৰ কিমান ডাঙৰ উ উ উ উ ভাই বেয়া ভয় লাগে কিবা এটা ভয় লাগে ন কাৰণ তাহাঁতৰ যিমান যি হ'লেও জন্তু হয় ন এটা মাইণ্ড চেঞ্জ হৈ যাব কোন হয় ইগেলা কোন হয় ই ঘপককৈ যদি এটেক দি দিয়ে মোক মোৰতো সেই চিৰিয়াখানাত যে বাঘ এটা এটেক দিছিলে বাঘে হাত কাঢ়ি লৈ গৈছিলে কিন্তু তেওঁলোকৰ ট্ৰেইনিং দি পেলাই থোৱা হৈছে মই উঠি দিছোঁ অকণমান ভয় লাগি আছিলে আৰু এবাৰ আৰু এবাৰ চুই লওঁ এইটো হ'ল মেল আমি ইয়াৰ আগত যিটো চাইছিলোঁ এইটো হ'ল ফেমেল আছিলে এইটো মেল টাইগাৰ হয় তেওঁলোকৰো চেম মানে মই এটা বস্তু ফাৰ্ষ্ট টাইম গম পালোঁ বাঘৰ নখটো নৰ্মেলি গম নাপায় নেইলছ নেইলছ ইনচাইড না নেইলছ ইনচাইড থাকে যেতিয়া খোজকাঢ়ি থাকে আপুনি নখটো গম নাপায় এনেকৈ কুকুৰ মেকুৰীৰ নখটো গম পাই থাকে ন জোঙা জোঙাই থাকে তেওঁলোকৰ গম নাপায় যেতিয়া তেওঁলোকে এটেক কৰিব তেতিয়াহে নখটো ওলাই আহে যেতিয়া প্ৰেছাৰ দিয়ে নখটো অট'মেটিক ওলাই আহে আৰু যিটো নখ জানে আপোনালোকে টাইগাৰৰ কথা কি ক'ম গছত এনেকৈ মাৰি পেলাই এই চিনবিলাক আছে এইবিলাক গছ হা চিকেন অনলি চিকেন অ'কে অনলি চিকেন তেওঁলোকে অকল চিকেন খায় মানে তেওঁলোকে বেছি মই একো ডিষ্টাৰ্ব দিয়া নাই জাষ্ট মই চাই আছোঁ তেওঁলোকে কি কৰি আছে তেওঁলোকে কেনেকৈ থাকে কিমান খানা খায় আৰু এভৰিথিং আৰু কেনেকৈ গ্ৰুমিং হয় তেওঁলোকৰ কেনেকৈ কি হয় পানী আছে ইয়াতে চুইমিং পুল আছে তেওঁলোকৰ কাৰণে চুইমিং পুলো দেখাই দিয়া চুইমিং পুল আছে এই বস্তুখিনি জানি আছোঁ আৰু তেওঁলোকক কেনেকৈ তাত ৰখা হয় চিৰিয়াখানাৰ নিচিনা হয়নে নহয় বা কেনেকুৱা ধৰণৰ এইখিনি বস্তু মই জানি আছোঁ বহুত বেছি ভাল লাগি আছে আপোনালোককো দেখাবলৈ চেষ্টা কৰি আছোঁ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ বুজিছা থেংক ইউ ছ' মাছ থেংক ইউ এটা এটা চেনিটাইজ লগাই ল'ব কাপোন খাপ তেওঁলোকক অকণমান মই টিপ দি দিলোঁ ধন্যবাদ শুক্ৰিয়া আৰু বেবী টাইগাৰো আছে আমি অকণমান বেবী টাইগাৰো চাম এতিয়া আৰু তেওঁলোকক পাৰে মানে টিপ চিপ দিলে ভাল আৰু তেওঁলোকে ইমান ধুনীয়াকৈ ভিডিঅ' চিডিঅ' ওলাই দিয়ে মই অকণমান টিপ দিলোঁ মানে টিপ চিপ টিপ দিলে আকৌ তেওঁলোকে ভাল পায় আৰু ইমান ধুনীয়াকৈ ফটো ভিডিঅ' ইমান ধুনীয়াকৈ ল'ব দিছে মই ৰীল ফটো ভিডিঅ' চবৰ কাৰণে লৈছোঁ মানে মাথা খাই দিব Oh,
Egita khoru khoru tiger kita sok. Egita khoru khoru tiger kita. Kaya bronze nisna kuriya se. Pura bronze nisna kuriya se itu. Manusia kau aja boy lagi leh aja susu lagi aja. Sailor lagi sih lete. Is toilet gue hilang lagi. Tiger. Khami leh susu lagi niki. Mau video iman bonek thakar nai mana kamera sopote gue kini on kori thakar nai. Nizi experience lu susu. Jod kibah loman unique type dekha bawa mau kamera on koru. Aro buhut type mana thakilu. Ini big tiger tuh ada area di disi tak kurang. Boom dangor area di disi. Epin dia mieta round mari file gutte park tu. Enaknya kuri file aku enaknya ulai kene kusi sam. Yar kuah style sak. Ini jor ghor boleh habis. Itu ada apa lo kerja gue domboy. Enaknya juntu jiwa juntu. Enaknya ulta lagi nih hui. Mana ini thai tuh tiang lo ke safe feel kore. Aro logot deh. Iya thai sih sih. Bye. Mana enaknya jadi khusyuk aja. Mana tiang ini thai tuh safe feel kori sih. Aro bhoot comfort payah sih ini thai tuh. Hekane enaknya ulta lagi nih khusyuk. Same apply hoy. Pets bural logot tuh. Pets bure ulta lagi nih jadi khusyuk. Ulta hoy kuah mana tiang apunak nizar boleh apa. Tahu zutu thayat asse, head thayat tu, tahu mana banyak safe feel korre, headu mana boleh zutu apa, ulta agi ni kui, amijen aku, nohale jadi safe feel korre, enak tera agi ni kui, jadi apa bronze pura enak boleh jadi ulta agi ni payah kui, ekdom ya tiger ni sana kaya kui. Enak kuat dukanu asse, kon apalong ke tiger related bostu bilak, kini apa barre, banyak bostu se tiger tisar, tiger park. Moy bikas noh, moy tiger. Oke, kami tiger tiger pura buhut khomoy kota file ulah hello, eta din tiger logot kota lo buhut besi bahal lagi le, aru aja din tu tiger ke nama, aske din tiger ke nama, aru itu dunia ke food source kita kita sese, kami agaman khau kita. Excuse me, how much plate? 45. 45. Eh, mau mudram tu bahal lagi? Musna. Thailand lo le turun, saya masala little bit. You are giving masala? Little bit masala and shake. Ronga tu ronga saja. Tormus bilang kita cari ya, no? Formul kini tu apa lagi ada yang kena khabar. Same dah mak tiga kecil. Papaya, mango, very sweet. Cari ya, mita tormus. Mau modern tu su? Oh my god. Very hot. It was a great experience. Haha. Please. Oh no. Dekat lagi mana sugi order di sini? Sugi ya isi lagi. Kita order di sini. Kikai? Grabo. Grabo ada grab solek. Grabo. Amane, kami di asu Pattaya. Pattaya arpora kami go asu Bangkok. Yar pora 2 jamtad kami Bangkok payjam. Aziz kami Bangkok thakim. Tate aziz reslong. Kali kami Bangkok furim. Abisar kami jam Guwahati. Hati-hati Guwahati. Okay, kami pray 1 jamtad jani kori ahilu. Aro yato ekoman kibara khailo. Bodo sese buk lagi sese. Aro 1 jamtad man jabo asse. Aro yato kami আমি ট্যাক্সি খন যে বুক কৰিছো এই ট্যাক্সি খন আমি পাটায়াৰ পৰা বেংককলৈ যে গৈ আছো 1700 ভাত লৈছে আমাৰ এনে 1500 টকা লৈ লয় আৰু যদি আপুনি অনলাইন কিবা কিবি মানে ৰেট বেলেগ বেলেগ আৰু 2000 লয় কিছু মানে 3000 লয় আপুনি ডিপেন্ড কৰে আপুনি কেনে কথা পাতি কেনে কেনে বুক কৰিছে আমি 1500 টকাত বুক কৰিছো আৰু 200 টকা আমি এক্সট্ৰা দিছো আমি যে টাইগাৰ পার্কত যে বহুত টাইম ৰখিলো এখানে আমি এক্সট্ৰা আৰু 200 ভাত দিছো মানে টোটেল 1700 ভাত দি আমি গৈ আছো পাটায়াৰ পৰা বেংকক আৰু আমি এতে অৰ্ডাৰ দি দিছো 10 মিনিট মান লুকিব লাগিব এটো মানে কেনুকা টাইম আমি যে লক্ষ্ণৌ আগ্ৰা এক্সপ্ৰেছত যে গৈছিলোঁ হেনুকা টাইম অকমান আমি হাইৱেৰ পৰা অকমান সাইডত আহি গলো মানে সেইফালে হাইৱে গৈছে হাইৱেৰ পৰা আমি অকমান এইফালে আহি গৈছো কাৰণ ইয়াতে আমি খানা চানা খাইলো মেইন হাইৱেতে কোন নাপাম আৰু 1.5 ঘণ্টা আমি যাব লাগিবটো পেট্ৰল পাম্প এইফালে আছে যদি পেট্ৰল ভৰাব লাগে তে পেট্ৰল ভৰাই ললে খানা পিনা খালে আকৌ আমি এনেকৈ গৈ কিনে মেইন হাইৱে জইন হ'ম ইয়াৰ আগৰ ব্লগ বিলাক দেখা বলে আমি ক্ৰাবি ফুকেট এইফালে থাই ফুড ইমান খাইছো আৰু মানে থাই ফুড খাব মন নাই আৰু ইয়াৰ যে ডিজিটেল খানা বহুত খালো মানে এখানে আমি এটা নরমাল জীৱ সুধি পেট ভৰে আমি এইটো এটা খাই ফলে গৈ আছো তাৰ কি খাবা এ তলত যাও ৰ যাও তলত এনে এইফালে তলত পিছে নাকি শেক শেক ৰ ফেন্টা খাবা ফেন্টা না ইয়াৰ ফেন্টাটো ন ৰঙা কালৰ থাকে এইটো কোৱা পাৰিছিল আমাৰ তাৰে ফেন্টাটো কেনেকুৱা থাকে অৰেঞ্জ কালৰ থাকে ন ইয়াৰ ফেন্টাটো ৰঙা কালৰ থাকে ফেন্টা পিংক কালৰ ফেন্টা থাকে itu saya mau kau kalau order di sini lo, gelas ada halu, itu gude borof ke gelas apa nama borof kurai di lo bilang, mana borof di sini sah, itu gude borof, mana borof di sini gelas tu berhenti kurai di sini, aru ya teh borof asli ada, aru ada borof mah halui, kau kalau kau dia teh, kau kalau naik, itu borof pola. Kayak pura full gol, ini kan road trip kurai sana, mazal lagi, ini kan mana rasta di pura highway di goya su, dua tiga ghantar jatra, ini kan rasta rokhi sana halu, aku itu amar road trip boleh jawab start.
এই পাটটো মোৰ বহুত বেছি ভাল লাগে আৰু আপোনালোকে এটা বস্তু জানেনে জানে কমেন্ট কৰি জনাব ম্যাকডোনাল্ডছ যত আমি খালো ইটো ম্যাকডোনাল্ডছ ইয়াৰে যিমান হেতে বাৰ্গাৰ বনাইছে এই বাৰ্গাৰ বিলাক যদি এনেকে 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 থৈ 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 যদি এটা যায় বহুত দিন আগতে ইটো খুনিছিলো মই কৈছিলে কোনবাটাই মানে ইহতৰ মানুহ মানে ম্যাকডোনাল্ডছ চলা মানে কৈছিলে বহুত দিন আগতে খুনিছিলো বাৰ্গাৰ বিলাক যদি এনেকে এনেকে থৈ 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 যায় যিমান বাৰ্গাৰ এটা বনাইছে যিমান মানুহ খাইছে মুন যাই পাব মানে একদম মুনৰ ওচৰত যাব আৰু এতিয়াতো চাগে মুন পাৰো হৈ মুনত পট্টুই যাব বাৰ্গাৰ ইমান এটা বাৰ্গাৰ বনাইছে টেষ্টি হয় উইথ ভেলু ফৰ মানি পইচাও কম খানাও টেষ্টি খানাটো খাই কিনে যিটো টোপনি মাৰি দিলোঁ একদম এনেকুৱা টোপনি মাৰি আহিছোঁ আৰু বাইদেউ ইমান ধুনীয়া গাড়ী আছিল নাইচ ড্ৰাইভ কাপুংখা আহি পাই গ'লোঁ আমি বেংকক এতিয়া হোটেলত গৈ কিনে অকণমান ৰেষ্ট লৈ কিনে আজি চুলি কাটিব যাব লাগিব থেংক ইউ চ' মাছ থেংক ইউ চ' মাছ ফাইনেলি আহি পাই গেলো বেংকক এইটো হোটেল আমি বুক কৰিছোঁ এইটো হোটেলত আমি থাকিম তিনিদিন তাৰপিছত অসম আমি হোটেলত এতিয়া চেক ইন কৰি আছোঁ এটা বস্তু আপোনালোকক দেখাই দিওঁ ইয়াতে ফেণ্টা চাওক গ্ৰীণ কালাৰ ফেণ্টা পিংক কালাৰ ফেণ্টা আৰু এইটো আমাৰ ভিলা হয় একচুৱেলি এইটো হোটেল নহয় আমি মই হোটেল বুলি কৈ আছোঁ এইপিনে আমাৰ চুইমিং পুল আছে বেংককৰ চুইমিং পুল এইটো ৰাতি 10টা বজালৈকে এলাও আছে অলপ পিছত আহিব লাগিব এটা চুইমিং কৰিবৰ কাৰণে বৰষুণটো ৰৈ এতিয়া বৰষুণ ষ্টাৰ্ট হৈ গ'ল ৰুমটো চাওঁ এতিয়া কেনেকুৱা 1000 ভাত লৈছে মানে আমাৰ ইণ্ডিয়াৰ হ'লে 2500 টকামান লৈছে মানে এদিনত এইটো আমাৰ ৰুম ৰুমটো খালী বিছনাটো অকণমান সৰু হ'ল আৰু চাহিদা যি নাকৰ মাত চাহিদা যিটো নাকৰ মাত মই ক'বই নোৱাৰিম চ' আমি ভাবিলোঁ আজি আমি ইয়াতে থাকি দিম যিহেতু আমাৰ ৰুম বুক হৈ গ'ল গোটেইখিনি হৈ গ'ল অহাকালি ইয়াতে চেক আউট টাইমটো হ'ল 12টা বজাত আমি কালি ৰাতিপুৱা উঠি বেলেগ এটা ৰুম বিচাৰিম কাৰণ আমি তিনিদিন এইটো বিচনা আমাৰ ৰুমটো বহুত সৰু হৈ গৈছে লাগালে আৰু 200-300 ভাত এক্সট্ৰা যাওঁ আমি ৰুমটো ডাঙৰ ল'ম আৰু আমাৰ বেগটো দুটাৰে বুম ডাঙৰ বেগ আমাক এটা এটা এৰিয়াই খুলি পেলাই গোটেই আমাক লাগে মানে সেইটো কাৰণে কালি আমি ধুনীয়াকৈ বেলেগ এটা ৰুম বিচাৰিম য'ত আমি দুদিন থাকিম তাৰপিছত আমি বেগটো হ'ম চ' এতিয়া পূৰা তাতে শুই দিওঁ খানা খাইছোঁ পেট ফুল হৈ আছে আৰু এইফালে ফ্ৰিজত কিবা কিবি আছে এটা তলত ফ্ৰিজ দিছে ফ্ৰিজত অকল পানীটোৱে ফ্ৰী এই দুটা পানী বটল এইপিনে কিবা কিবি আছে বিয়েৰ আছে কোকোলা আছে এইবিলাক খালে এক্সট্ৰা পইচা এড হৈ যাব বিলত আউটছাইডটো মজা লাগিছে এইখিনি ভাল লাগিছে ওলাই ফেলে ডাইৰেক্ট চুইমিং পুল ৰাতিপুৱা উঠি পেলাই ডাইৰেক্ট চুইমিং পুলত এবাৰ চুইমিং কৰি আহিলোঁ চুইমিং কৰিম আজি ইয়াৰে 1000টো উঠাব লাগিব ন 1000 ভাত ইণ্ডিয়ান আমি 113 এইটো আমাৰ ৰুম নম্বৰ হয় এইটো পূৰা নক্সা হয় ত' এতিয়া পূৰা শুই দিওঁ পূৰা বহুত বেছি ভাগৰ লাগিছে আৰু ব্লগ বনোৱা একদম শক্তি নাই 2-3 ঘণ্টা শু তাৰপিছত অলপ ওলাই যাম মাৰ্কেটত চুলি চুলি কাটিম কিবা কিবি কৰিম এইটো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ' নতুন জাগালত টিল দেন টাটা বাই বাই এইটো কি ৰে চাওঁ নেকি সেই নাচাও নেকি একো নাই এইটো শুব পাৰিম এটা মানুহ বাথৰুমটো এনেকৈ অ' বা টাইলছ দামী লগাইছে একদম ইটালিয়ান টাইলছ ঠিক আছে বাই বাই লগ পাম নেক্সট ব্লগত নেক্সট নতুন এটা এপিছোডত লগ পাম তেতিয়ালৈ বাই বাই। সাহিল এই স্মল টাইগাৰৰ লগত উঠো কোলাত লৈ উঠিব পাৰিম ন কোলাত লৈ কিনে উঠাব পাৰিম পৰাকে কোলাত ল'ব নিদিব উঠাচোন উঠাচোন কেনে টেক ইন কোলা উঠাচোন টেক ইন কোলা টেক ইন কোলা কেনে টেক ইন কোলা।